খবৰ আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই ওলাইছোঁ এতিয়া বেটি চুলি কাটিবলৈ পাৰ্লাৰলৈ। এইজনী বেটি নিকি আহা বোলে। মই এতিয়া পাৰ্লাৰৰ পৰা আহোঁগৈ দেই কৈ দিয়া। চুলি কাটি আহোঁগৈ কৈ দিয়া। বিৰাট গৰম হেনে ল'ৰাও একদম হেৰি হৈ গৈছেগৈ, ঘামত থাকিব পৰা নাই। আমাৰো সেই একেই ঘাম ওলাই ওলাই। এয়া পাৰ্লাৰ পাই গ'লোহি। এতিয়া তাইক চুলি কাটিবলৈ চকীত বহাই লৈছে। তাই কান্দিব বুলিয়ে ভাবিছিলোঁ। প্ৰথমবাৰ পাৰ্লাৰলৈ গৈছে। যি ৰাম যি হাঁহি চাওকচোন তাই ভাগৰ মুখত, একো ভয় কৰা নাই তাই। চুলি কাটি ঘৰ পালোহি। চাওকচোন ইমান ধুনীয়া বতাহ মাৰি আছে। এতিয়া মই বনাবলৈ লৈছোঁ চাটনি বিলাহীৰ। আৰু এয়া মই প্লেট এখনতে লৈছোঁ বিলাহী 3টা, শুকান জলকীয়া, নহৰু, আদা। আৰু আন এখন প্লেটতে মই পিঁয়াজ কাটি লৈছোঁ। এই গোটেইখিনি এতিয়া মই মিক্সিত পিচি আনোগৈ। আৰু এয়া মিক্সিত পিচি আনিলোঁ। এতিয়া মই দি লৈছোঁ কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকণমান আৰু লগতে দি লৈছোঁ নিমখ অকণমান। চামুচখনেৰে এই গোটেইখিনি মিহলাই লৈছোঁ। এইখিনি মিহলাই পিনি হৈ গ'ল। এতিয়া মই তেল অকণমান ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছতে মই দি লৈছোঁ সৰিয়হ অকণমান আৰু দি লৈছোঁ মই নৰসিংহ পাত অকণমান। এতিয়া দি লৈছোঁ মই মিক্সিত পিচি থোৱা বিলাহী, নহৰু, আদাখিনি। গেছটো মিডিয়াম কৰি এইখিনি অকণমান দি উতলিবলৈ দিছোঁ। আৰু এয়া বিলাহী চাটনিকণ হৈ গ'ল। এতিয়া মই গেছটো অফ কৰি পিনি বাটি এটাতে কাঢ়ি লৈছোঁ। লগতে এই ভিডিঅ'টো যদি ভাল পালে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।